নমস্কাৰ চাবিদসকল, আপোনাৰ লোকসভাৰ ফালৰ পৰা এক শেহতীয়া আপোনাৰ এক বিশেষ খবৰ প্ৰকাশ পাইছে, য'ত আপোনাৰ কোৱা হৈছে যে আপোনাৰ কেন্দ্ৰীয় চৰকাৰে আপোনাৰ গোটেই ভাৰতবৰ্ষতে আপোনাৰ পুৰণা পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিব নেকি। আনহাতে এয়া চাব আপোনাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ যে ইতিমধ্যে যিসকল ৰাজ্যই তেওঁলোকে আপোনাৰ এন পি এছৰ ঠাইত আপোনাৰ অ' পি এছ আপোনাৰ ঘোষণা কৰিছে, সেইসকল ৰাজ্যত কি হ'ব এই ক্ষেত্ৰত আপোনাৰ প্ৰথম উত্তৰটো দিছে আপোনাৰ ৰাজ্যিক আপোনাৰ মন্ত্ৰী পংকজ চৌধুৰীদেৱে। তেখেতে জনাইছে যে কেন্দ্ৰীয় চৰকাৰে আপোনাৰ এন পি এছ ব্যৱস্থাটো আপোনাৰ ইয়াতকৈ বেছি ভাল কৰিবৰ কাৰণে এক ৰিভিউ কমিটি গঠন কৰিছে আৰু সেই কমিটিৰ প্ৰতিবেদন আপোনাৰ বিত্ত বিভাগত প্ৰকাশ পাইছে আৰু এতিয়া লক্ষণীয় হ'ব যে আপোনাৰ সেই প্ৰতিবেদনৰ ভিত্তিত এন পি এছ সংশোধনী কৰিব নে আপোনাৰ 50% গেৰেণ্টেড পেঞ্চন দিব, সেয়া আপোনাৰ পিছত সেয়া আপোনালোকে জানিবলৈ সক্ষম হ'ব। আনহাতে দ্বিতীয়টো প্ৰশ্ন উত্তৰটো হ'ল যে যি ৰাজ্যই আপোনাৰ পুৰণা পেঞ্চন আঁচনি গ্ৰহণ কৰিছে সেয়া কি হ'ব। এই ক্ষেত্ৰত আপোনাৰ এই লোকসভাৰ পৰা যি উত্তৰ আহিছে সেই উত্তৰ মতে আপোনাৰ ছত্তীশগড় চৰকাৰে আপোনাৰ যিহেতু অ' পি এছৰ কথা ঘোষণা কৰিছে, যাৰ ফলত এন পি এছ অথৰিটিৰ পৰা এন এছ ডি এলৰ ফালৰ পৰা 11,850 কৰোৰ টকা তেওঁলোকে লাভ কৰিব আৰু যিখিনি টকাৰ বিনিময়ত তেওঁলোকে পুৰণা পেঞ্চন আঁচনিৰ সুবিধা দিব। কিন্তু আপোনাৰ এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে জানিবলৈ দিছে যে এন এছ ডি এলৰ ফালৰ পৰা তেনেকুৱা কোনো নিয়ম নাই যে এন পি এছৰ টকাখিনি অ' পি এছলৈ কনভাৰ্ট কৰিব, আৰু তেনেকুৱা কোনো নিয়ম নাই বুলি এয়া আপোনাৰ উত্তৰত জনাইছে। আৰু সেয়েহে আমি আশা কৰিছোঁ যাতে চৰকাৰে এন পি এছৰ ঠাইত অ' পি এছ প্ৰৱৰ্তন কৰে আৰু সেই ৰিভিউ কমিটিৰ প্ৰতিবেদনত যাতে এন পি এছৰ ঠাইত অ' পি এছ আপোনাৰ কথা ঘোষণা হয়, সেয়াই আমি আশা ৰাখিছোঁ। গুৰুত্বপূৰ্ণ ভিডিঅ'টোত নিশ্চয় লাইক দিব, আনহাতে চেনেলটো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।